হাই এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা নিশ্চয় ভালে আছে। আজি মই এযোৰ অলপ ইউনিক টাইপৰ ইয়াৰিং বনাম। ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। সদায় অসমীয়া গহনাই শ্বেয়াৰ কৰি আছোঁ, কিন্তু আজি অলপ বেলেগ টাইপৰ। এইটো পাৰ্টি ৱেৰো হ'ব। লগতে আমি যদি ডেইলি অফিচ বা স্কুল তেনেকুৱা ধৰণৰ ডেইলি কামত যাওঁ, তেতিয়াহ'লে এনেকুৱা ধৰণৰ চিম্পল ইয়াৰিং ইউজ কৰিব পাৰে। ইয়াৰ কাৰণে লৈছোঁ ষ্ট'ন চেইন, লগতে হাফ কাট বিটছ লৈছোঁ। তাৰপিছত এই দুটা বস্তুৰে ইয়াৰিংটো ধুনীয়াকৈ হৈ যাব। তো এনেকুৱা ৰাউণ্ড শ্বেপ এটা কৰি লৈছোঁ। ৰাউণ্ড শ্বেপটো কৰিছোঁ, কিন্তু ৰাউণ্ড শ্বেপটো ৰাউণ্ড কৰি দিব নালাগে, হাফ কৰি চেইনডাল লগাব লাগে, যাতে হাফ চাইড হয় আৰু হাফ চাইড নালাগে। ডিজাইনটো তেনেকুৱা ধৰণে হ'ব। যেতিয়া শেষ হ'ব তেতিয়া আপোনালোকে গমেই পাব কেনেকুৱা ধৰণৰ কৰিছোঁ। হাফ পাৰ্ট হৈ যোৱাৰ পিছত ইয়াতে আমি ডিজাইন কৰিম। তাৰ কাৰণে মই এই চেইনডালৰ পৰা দুটা ঘাট কাটি লৈছোঁ আৰু অলপ দীঘলৰ কাৰণে 4টা ঘাট কাটি লৈছোঁ। ডিজাইনটো তাৰমানে এনেকুৱা ধৰণৰ হ'ব। আমি দুটা ল'লে 4টা বাঢ়াই দিম, তাৰপিছত আকৌ 3টা ল'ম, আকৌ 5টা বাঢ়াই দিম। মানে আপোনালোকে যেতিয়া দেখা পাব তেতিয়া গম পাব। কিন্তু এতিয়া মই কৈ দিছোঁ, এই দুটা ঘাট মই লগাই দিছিলোঁ ন, দুয়োটা। তাৰপিছত ওপৰত মই এনেকুৱা আকৌ মণি লগাই দিছোঁ। তাৰপিছত আমি যিটো 4টা কাটিছিলোঁ অলপ দীঘল, সেইটো লগাই দিম। তাৰপিছত নেক্সট আমি আকৌ তেনেকুৱাকৈ এইবাৰ 3টা কাটিম, দুডাল, আৰু তাৰপিছত এইবাৰ দীঘলডাল 5টা ঘাট দি দিম। এনেকুৱাকৈ আমি ইয়াৰ ডিজাইনটো বনাই যাম, মানে অলপ অলপ বাঢ়াই যাম। তাৰপিছত যেতিয়া মাজৰখিনি পাম, আমি মাজৰখিনিত অলপ দীঘল কৈ দিব লাগিব। মিনিমাম 7টা ঘাট দি দিলে ইয়াৰ যিটো ডিজাইন আমি বিচাৰোঁ সেই ডিজাইনটো আহি যাব। তো এনেকুৱাকৈ মই এইখিনি ফিনিছ কৰি ল'ম। কেনেকৈ কৰিছোঁ আপোনালোকেও ট্ৰাই কৰিব। আৰু যদি এনেকুৱা ধৰণৰ মেটেৰিয়েল মানে ইচ্ছা কৰে লাগে, তেতিয়াহ'লে মোক কমেণ্ট কৰিব। এনেকুৱা ধৰণৰ মেটেৰিয়েলো মই দি দিব পাৰোঁ। তাৰ কাৰণে ইনষ্টাগ্ৰামত ফ'ল' কৰিব, মাইনাচুমি জুৱেলাৰী 786 বুলি আছে, তাতে যাব, মেছেজ কৰিব যদি জুৱেলাৰী মেটেৰিয়েল লাগে। মই আগতেও বহুত কেইজনীক দি দিছোঁ। আৰু যদি কোনোবা এনেকুৱা ধৰণৰ জুৱেলাৰী শিকিব বিচাৰে, তেতিয়াহ'লে ভিডিঅ'বিলাক চাব, লগতে প্লিজ শ্বেয়াৰ কৰিব। বহুতে চাই কিন্তু শ্বেয়াৰ নকৰে। আৰু যদি পেজত চাই আছে, প্লিজ শ্বেয়াৰ কৰিব। আৰু আমাৰ এনেকুৱাকৈ কথাই এইখিনি হৈয়ে গ'ল। আমি এতিয়া ইয়াৰ যিটো প্লাষ্টিক চিট আছে সেইখিনি কাটি ল'ম। কাটি লোৱাৰ পিছত এনেকুৱা ধৰণে হ'ব, আৰু ইয়াতে আমি বেক চাইডত হুক লগাই দিম। আমাৰ ইয়াৰিং কমপ্লিট হৈ গ'ল। কেনেকুৱা লাগিছে কমেণ্টত জনাব। যদি ভাল লাগিছে লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰিব, লগতে শ্বেয়াৰ কৰিব। পেজত চাই আছে যদি ফ'ল' কৰিব। বাই।